এতিয়াও অব্যাহত আছে সমগ্র রাজ্যত বানৰ সংহাৰি ৰূপ। সমান্তৰালকৈ দৰঙৰ বিভিন্ন প্ৰান্তত বানে চলাইছে ত্ৰাস। দৰঙৰ দলগাঁওটো দেখিবলৈ পোৱা গৈছে বন্যাত্তৰ মাজত হাহাকাৰ, কিয়নো সমগ্র খেতিবাতিৰ লগতে মৎস্য খেতিও ডুব গৈছে আৰু কিছু সংখ্যক লোক শিবিৰলৈ অহা পৰিলক্ষিত হৈছে। জানিব পৰা মতে খাদ্য সংকটত ভুগিছে জনসাধাৰণ। আৰু আমি পোনে পোনে যাব বিচাৰিম আমাৰ সতীৰ্থ সাংবাদিক মুকছিদুল ইছলাম, আৰু তেখেতৰ পৰা আমি সবিশেষ জানিবলৈ বিচাৰিম। দৰং জিলাৰ দলগাঁও অৱস্থিত বৰকুৰ গাঁৱত দেখা গৈছে যে সমগ্ৰ অসমৰ লগতে যি বানৰ তাণ্ডৱ, নেৰানেপেৰা বৰষুণৰ ফলত যি কৃত্ৰিম বানপানীৰ লগতে ধনশ্ৰী নদী আদি কৰি যিবিলাক নৈ আছে উফন্দি উঠাৰ ফলত যি বানৰ ত্ৰাস চলাইছে সমগ্ৰ অসমত, সেই ক্ষেত্ৰত আজি যি দৰং জিলাৰ সমগ্ৰ ঠাই ইতিমধ্যে ক'বলৈ গ'লে বুৰি গৈছে আৰু সমান্তৰালকৈ বহু ঠাই শিবিৰলৈ ঢাপলি মেলিছে। আৰু ক'বলৈ গ'লে যি ইয়াৰ যি মৎস্য উৎপাদনকাৰীসকল আছে, সেই মৎস্য উৎপাদনকাৰীসকলৰ যি ফিচাৰী আছিলে সম্পূৰ্ণকৈ পানীত ডুব যোৱা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শ্যামপুৰৰ পৰা শিয়ালমাৰী দলগাঁও সংযোগী যি মূল পকী পথ, সেই পকী পথৰ ওপৰেদি বৰ্তমান এনেকুৱা দৃশ্যৰে যি বানপানী যোৱা পৰিলক্ষিত হৈছে। আৰু এই বানপানী চাওক কেনেকুৱা এক ভয়ানক দৃশ্য, ৰাস্তাত মানুহে কেনেকুৱাকৈ যোৱা পৰিলক্ষিত হৈছে। হয়, মই নিশ্চয়কৈ এই ক্ষেত্ৰত যি স্থানীয় লোক আছে তাৰ পৰা মই কিছু তথ্য জানিবলৈ যত্ন কৰিম। হয়, দক্ষিণ সভা প্ৰাথমিক বিদ্যালয়ৰ পৰা কৈছোঁ। যিখন ৰাস্তা আছে শ্যামপুৰৰ পৰা দলগাঁও অভিমুখে যোৱা ৰাস্তাখন পূৰা ডুব খাইছে ধনশিৰি পানী আহি কিনে। আৰু বহুত কৃষকৰ মাছ উৎপাদন কৰা যিবিলাক কৃষক আছে সেইবিলাকৰ বহুত ক্ষতি হৈছে। মোটামুটি এইখন গাঁৱৰ কিমানখন কিমানজন মানুহ এতিয়ালৈকে মানুহ আছে, মানুহৰ ফিচাৰী গৈছে, মানুহৰ ঘৰ দুৱাৰ ডুবি গৈছে। কোনো জনপ্ৰতিনিধি তথা দল সংগঠনৰ মানুহ নাই, একো অহা নাই, কোনো অহা নাই। চৰকাৰক আহ্বান জনাওঁ যে আহি কিনে সিহঁতে চাই কিনে আমাক যদি কিবা বিহিত ব্যৱস্থা কৰে, সেইকাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ যে আমাৰ যিবিলাক দুখীয়া ৰাইজ আছে সেইবিলাকক চাই চিন্তি কিবা যদি সহায় হ'ব সহযোগিতা কৰিব পাৰে, এইটোৱে ধন্যবাদ জনাইছোঁ আমি চৰকাৰক। নিশ্চয়কৈ ইয়াৰ স্থানীয় লোক আছিল, মই পুনে পুনে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যি সামগ্ৰিক দৃশ্য মোৰ কেমেৰা পাৰ্চন অজিতক মই দেখুৱাবলৈ যত্ন কৰিম, এয়া চাওক কিমান ৰাস্তাৰে যি পানী যোৱা পৰিলক্ষিত হৈছে। আৰু এই বানপানী চাওক সমগ্ৰ অসমৰ লগতে দৰং জিলাৰ বিভিন্ন ঠাইত ত্ৰাস চলোৱা পৰিলক্ষিত হৈছে। প্ৰায় দৰং জিলাৰ মোটামুটি ইতিমধ্যে প্ৰায় 90% গাঁও ডুব যোৱাৰ পৰিলক্ষিতত ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা SDR বাহিনী কিছুমান ঠাইত যদিও গৈ উদ্ধাৰ অভিযান চলাই আছে, কিন্তু বৰকুৰ তথা খেৰনি চাপৰি শ্যামপুৰ ৰৌমাৰী গাঁৱত ইতিমধ্যে কোনো ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই।